আজি আমাৰ প্ৰেমৰ এবছৰীয়া জন্মদিন। এবছৰ আগৰ এই দিনটোতে বিপাশাৰ প্ৰেমত পৰিছিল। স্পষ্ট মনত আছে সিদিনা বৃহস্পতিবাৰ আছিল, সময় আবেলি 3:45। বিপাশা কলেজৰ পৰা উভতিছিল সিদিনা। তাইক দেখি অনাহকত তামাম বেল বজাইছিল। কিয়বা সিদিনাখন হঠাৎ তাইৰ লগত চুপতি মাৰিবলৈ মন গ'ল। বিপাশা আজি দেখোন অকলে, চাবা আকৌ কোনোবা লংকেশ্বৰৰ হাতত অপহৰণ নহ'লেহে ৰক্ষা। এলা পেচা ছোৱালী নহয় বিপাশা, গাঁৱৰ ছোৱালী যে খাৰাং খাচ, একেবাৰে ষ্টেট কাল। লংকেশ্বৰলৈ নহয় ৰ'ব, হয় মোৰ তোমালৈহে। বিপাশাৰ কথাষাৰে যেন সিদিনা মোৰ হৃদয়ৰ পাৰত বেয়াকৈ খুন্দা মাৰিছিল। কিবা যেন শব্দৰ পাৰ্শ্বক্ৰিয়া ঘটিছিল মোৰ শৰীৰত, মই একো ক'ব নোৱাৰিলোঁ। যেন পক্ষাঘাতত আক্ৰান্ত হৈছিল মোৰ জিভা। তাৰ পিছৰখিনি মোৰ একো মনত নাই। কেতিয়া ঘৰ পালোঁ, কেতিয়া সন্ধিয়া হ'ল, কি খালোঁ, কি নাখালোঁ, কিবা যেন টেনশ্যন টেনশ্যন, কিবা যেন প্ৰাপ্তি অপ্ৰাপ্তিৰ আলি দমোজা। বিপাশাই যেন মোক কিবা এটা কৰিলে, কিন্তু কি কৰিলে তাই মোক, তাইক মই সুধিব লাগিব। কি সুধিম, কেনেকৈ সুধিম? আৰু সেইদিনাই আছিল বিপাশাৰ প্ৰেমত পৰাৰ মোৰ প্ৰথম দিন, প্ৰথম মুহূৰ্ত। লাহে লাহে বিপাশা গহীন হ'ল। মোক লগ পালে তাই আনমনা হয়, মোক কিবা ক'ব খোজে, ময়ো তাইক কিবা ক'ব খোজোঁ। কিন্তু লাজ আৰু ভয়ে মোক কাবু কৰি পেলায়। কাপোৰুক মই, কিয় ক'ব নোৱাৰোঁ বিপাশা তোমাক মই ভাল পাওঁ? বিপাশা তোমাক মই ভাল পাওঁ বুলি কিয় ক'ব নোৱাৰোঁ? পিছ মুহূৰ্তত আকৌ ভাবো নিজানত, তাই বাৰু মোক ভাল পায় কি নাপায় মোৰ দৰে, নে মোৰ দৃষ্টি ভুল, মগজুৰ সিদ্ধান্ত ভুল, হৃদয়ৰ কথা ভুল? দধুৰ মধুৰ বৰ দুৰ্বিষহ মোৰ জীৱন, মই যেন সৰবিদ্ধ এটা কপৌ বিপাশা। মোৰ কণ্ঠত গান আছে কিন্তু গাব নোৱাৰোঁ গান। অপ্ৰকাশৰ বেদনা কিমান যে নিৰ্মম নিৰ্দয় হ'ব পাৰে, তিল তিলকৈ খাই পেলাব পাৰে মানুহৰ জান। নিজক মই আশ্বাস দিছোঁ, প্ৰেমত পৰাটো যৌৱনৰ ভুল নহয়, অথবা নহয় উচ্ছৃংখলতাৰ বলীয়া বতাহ। বিপাশা, বিপাশা, মই আজি সিদ্ধান্ত লৈছোঁ, মোৰ মনৰ কথাবোৰ অচিৰে তোমাক কৈ পেলাম। যদি চকু মেলি ক'ব নোৱাৰোঁ চকু মুদি ক'ম, যদি শুৱলাকৈ ক'ব নোৱাৰোঁ অশুৱলাকৈ ক'ম। পাছ অথবা ফেইল, প্ৰেম অথবা ধৰিষ্যাত মোৰ জীৱন, যি হয় হ'ব, মোক সিদ্ধান্ত লাগে। ৰুমৰ দুৱাৰ খিৰিকী বন্ধ কৰি মই কেৱল আখৰা কৰিছোঁ প্ৰেম প্ৰস্তাৱৰ আখৰা। নাটকৰ সংলাপৰ দৰে মই লিখি লিখি মুখস্থ কৰিছোঁ আৰু ভাবিছোঁ, কেতিয়াকৈ ক'ম? কলেজলৈ যোৱাৰ বাটত নে অৱতাৰ সময়ত, নে কলেজ কেণ্টিনত ক'ম? মুখেৰে ক'ম নে কথাবোৰ চিঠিৰে ক'ম? কথাবোৰ ভাবি ভাবি মই ঘামি গৈছিলোঁ, চাক প্ৰশ্বাস ঘন হৈছিল মোৰ। কিন্তু বিপাশাই যে ইমান সহজ কৰি দিব মোৰ প্ৰেমৰ সেউজীয়া বাট, আঠে পেঠে খুলি দিব তাইৰ হৃদয়ৰ দুৱাৰ, আতিথ্য দিব মোৰ সমস্ত ভালপোৱাক। বিপাশা, কৃতজ্ঞ তোমাৰ ওচৰত, মই ভবাই নাছিলোঁ তুমি যে হঠাৎ বুজি দিবাহি মোৰ হাতত নীলাখামৰ চিঠিখন। তোমাৰ হাতৰ চিল মোহৰ মৰা চিঠিখন মই লেমিনেশ্যন কৰি থৈছোঁ জানা, আৰু দিছোঁ সীমাহীন আতিথ্য, কাৰণ সি মোৰ জীৱনৰ প্ৰথমখন লাভ লেটাৰ। বিপাশা, ইউ আৰ মাই ছোল, ইউ আৰ মাই ব্লাড, আই লাভ ইউ বিপাশা, আই লাভ ইউ বিপাশা।